এয়া নীলিম কুমাৰৰ কবিতা। এদিন তোমাৰ ঘৰলৈ যাম, তোমাৰ য'ত জন্ম হৈছিল সেই দুখৰ ঘৰটো চাই আহিম। কোনে কাক কৈছিল? আৰু তুমি মোক হাতত ধৰি লৈ ফুৰিছা সেই প্ৰাচীন বজাৰখনৰ মাজেৰে পাৰ হৈ গৈছো আমি, য'ত কচু আৰু ঢেকীয়াবোৰে কথা পাতিছে। কলাপাত এখনত বিয়পি যোৱা গাহৰিৰ তেজত সন্ধ্যাৰ চাকি সেমেকিছে। এজোপা গছ গধূলিৰ সমাজত সামৰিছে। ভেঁকুৰ লগা এখনি নদী তুমি মোক দেখুৱাইছা। তুমি মোক হাতত ধৰি লৈ ফুৰিছিলা। এদিন তোমাৰ ঘৰলৈ যাম, তোমাৰ য'ত জন্ম হৈছিল সেই দুখৰ ঘৰটো চাই আহিম। কোনে কাক কৈছিল? কোনে কাৰ দুখৰ ঘৰটো চাব খুজিছিল? কাৰ আছিল দুখৰ ঘৰ, কাৰ নাছিল? ভেঁকুৰ লগা এখনি নদী ৰৈ আছিল ক'ত? সেই ভেঁকুৰ লগা নদীৰ পাৰত বহোগৈ ব'লা। ধন্যবাদ।